Hey, my, kya khanda hoisi zanda na? Kya hoisi hai, ma? Master baba ko tai dhor phore asi. Ha kya? Kya bhai bemar hoisi na ki? No ho ye, ratir pere budhe baba ghorut nai. Kino koye hai? Oh ye, kuch bagel ita. Ghor hongar thogar pisoto. Kuno bia nokorale onitak moi bia kore tham bolle pasar korado. Etu tu na khoru kotha yaro? E ra. Ebur muk bhagori hoa kotha. Ekok dhokora kotha. এবো কথা মই খহজ ভাবিল মই ফুলা কলিতা ঘৰটো বিছৰা কাৰণ তো হল কটিনি খাত পেছে মায়া ৰনি চাবাই দিয়া হকৰ তুক মই বাখলে দিম মই মেন্দৰি কি ৰখি আছুয়ে ৰবছৰব কি কৰে আৰে কি কৰিছ আপুনি তো ৰবছৰ পে লাগতো এতিয়া তোমাৰ ইয়াত কি কাম মই বুজি নাপালো মোৰ ভুল হৈছে মোক ক্ষমা কৰি দিও মই ক্ষমা কৰি দিয়াটো বাদ দিয়া ভগৱানে তোমাক ক্ষমা কৰিব সমাজখনে তোমাক ক্ষমা কৰিব কেতিয়াও নহয় Hori hori kapal. Itta ghatna tu dangare hoisi dukhune. O cinema anusi gotai. Hoitu dok. Bhabi saba geli kom ghatona. He mai. Master babai ki kola? Ha, keitar pore moi ki koi asu he? Ki kola ki kobo take khun bag geli. Amak tu tate thakibo dibe lagbo. Khedi di lag dukhun. Bahut basa urabo. Mo ak basa ya. Ya apni jaba nange doksun boho. Kya he mai? Ki kotha pate pato. ইটা তো সুটিয়া দে সব সম্ভালবা লাগবয়ে কোর কি কহে অ পরত্রিক মাস্টার বাবাই কি রাখবো কলিয়ে হবো না আমারে হেতু ন হয় হে ম কও কি বাতা আপনি বুঝে কি বাতা ম পরিস্থিতি সম্ভালার কথা হে কইছু ও মালতি মালতি ও মালতি পুরা ও পুরা পুরা ও কি আহি কি কাণ্ড হইছে দিও কি হলাই ফল উদেশ্বরক রাতে কোনবা উঠা লৈ গেছে বলে কি কথা হলাই ফল ও কতে গাঁওখানতে হাহাকার লাগি গেছে দেখছা দেখছা মন্ডলে কাণ্ড করি ভাল্লা মন্ডল বাবুক নহয় হে উদেশ্বরক নিছে ও উদেশ্বরকে তো নিছি কিন্তু নিছি কোনি ও মন্ডলে কইছি এখন কাণ্ড হায়লা কোর কি বকছে দিও খুড়া মন্ডলে এখন কাণ্ড করবা নরে রহাত তলে যা ওই মন্ডলে নিজে কইছি নেকি মুঠে নকরে হলি কা করব পয়সাই করব মন্ডলর পয়সাই করব ওই ও মোর কথাই ভয় আহি গলাই ফল ওই এই নাংমান ঘর তো তাকলাই পড়ছক কেইটাবা মটকা মাঠ ধরি মারি ফেলবো ফল কোর কি বকছে দিও মন্ডলে মোক ডাইরেক্ট দম দিছি আই ওই কোলা আর বগাক লগে ওই রসুন র ওই আগে রিতা আর সুতিয়া মাস্টার আগে বাগরাবা লাগছিল ওই তান্ধরো হয়ে আছে কিন্তু ফল তাকে তো কলো বুধেশ্বর কিয় হানে করবো হ্যাঁ তো এখন আজ না হয় ফল ওই মই বুধেশ্বরা রিতিয়া সুতিয়া মাস্টার আমার সারক মন্ডলে বাগরাবো দেশ্বরা সাদা মাদা চলি আগে সাদাক ধরছি তারপিছত মুখ সুতিয়া মাস্টারও আর রিতিয়া ওই মোর কথা কলজা সলজা কপ্পা ধরছি হয় ওই মোর বাপ্পা ওই ও কপিনি বেশিকে উচ্ছি দেখুন হয় আ তিন গ্লাস মান পানি খায় আমরা ও খুড়া বাপ কপিনি বেশি ওরছি তুমি যদি ভাবিছা বুধেশ্বরে তোমাক সহজ ভাবে লব তাহলে তুমি ফুল কইছা জীবনত ফুলেই কৰিছো কেবল ফুল তাহলে বুধেশ্বরৰ জীৱনলৈ আকৌ উভতি আহিলা কিয় এটোতো আৰু এটা ভুল ফুল ইমানবোৰ ভুল কৰিছোৱেই যেতিয়া আৰু এটা ভুল কৰি চাওঁ বুলি আহিছো এতিয়া মোৰহে টেনচন হ'ল তেওঁক এবাৰ মাতি দিয়কচোন মানুহ থাকিলেহে মাতি দিম যোৱা ৰাতিৰ পৰা সি নিৰুদ্দেশ হৈ আছে মিছা কথানো কিয় কয় ৰাতি নাইট চুপাৰত বহি বহি বাৰটা বজাত মই তেওঁৰ লগত কথা পাতিছো নহয় তাৰ পাছৰ পৰাই তেওঁ ফোনটো অফ অ তাৰমানে ৰাতি তুমিহে ফোন কৰিছিলা অ আৰু ফোনত মোক ইয়ালৈ আহিবলৈ মানা কৰিছিল তুমি কি কৈছিলা মই নাইট চুপাৰত আছো বুলি কোৱাত ফোনটো কাটি দিলে এ হ'ল আৰু কি হল তুমি আহিবা বুলি সি পলাল কত পলাল হয়তো সি শিৱসাগৰলৈ গুচি গল হে ভগৱান মই তেওঁ ফোন নকৰা হলেই ভাল আছিল কিন্তু মোক একো কোৱাকৈ সি শিৱসাগৰলৈ কিয় গুচি গল ময়ো যাওঁগৈ নেকি শিৱসাগৰলৈ ভাল হব ভাল হব যোৱাটোৱে ভাল হব মই যাম আকৌ তেওঁ ইয়ালৈ আহিব এই অহা যোৱাৰ মাজত একো এটা নহব তেনেহলে কি কৰিবা তেওঁটো ইয়ালৈ আহিবই গতিকে তেওঁ অহালে মই ইয়াতেই থাকিম আহিয়ে এ তো মাইদি আৰু খন্না বুলি সুধলাক ময়ো হয় বুলি কলো
মস্ত উশা এটা লৈ পাপ্পা ঐ নিজৰ মৰতৰ ঘৰটো বিচাৰি পালো বুলি কলাক। মই ভাবিলো মাই দিয়ে কম বাই বেলেগত লতপত ঘটমত কৰছি নাকি, ও মেকটিৰ ওপৰত নিংনি জাপ মাৰা দি মো জাপ মাৰি পৰি গেল। ইটা গোটা ঘটনাটোৰ কথা ভাবিলে মোৰ লাজ লাগে হা। আপুনি মাৰিছে? অ হা, এনে মই মস্তু দুৰ্বল দে, মৰা দুটা আওঁতে কৰ পৰাই যে মোৰ দেহাটোত বলমখা আহিল মই নিজে কব নোৱাৰো হা। হে কৃষ্ণ, গোটা আতি গুৰি নাজনাকে এইটো আপুনি বয়া কাম কৰিছে, গোটাই যাতা কাম কৰিছে জানে না। ইটা একবাৰ মাতি ফেলে বয়া বাবা হাক দিব লাগিব হয়নে ৰিতা? বয়া বাবা হাক দিয়া মানে ক্ষমাই খুজিব লাগিব। ইয়াই ক্ষমা মইকে খুজিম হা। কি হব ক্ষমা খুজিলি, ইমান সৰু হবা নৰি দে। অ দুখ কৰিলে ক্ষমা খুজিব পৰাটো মানুহৰ মহান গুণ হ, বাকী কি কৰে সেইটো আপোনাৰ নিতান্তই ব্যক্তিগত কথাৰ ভিতৰত পৰে হওক। কওক যোৱা তুমি। বুদেদাৰ বৰ মুখখন একবাৰ চাই আৰু ৰ'ব। হয়তো এয়া ক্ষমাটো খুজি থম, সাজু চাজু নকৰোঁ। মই মোৰ ক্ষুদ্ৰ চিনাকিটো দি লওঁ হক। ৰ'ব নমস্কাৰ, আই এম ৰীতিয়া, ৰীতিয়া ৰাজবংশী, বি এ সম্পাদিকা কটলাকুচি মহিলা আয়োগ। নমস্কাৰ নমস্কাৰ, আপোনাক লগ পাই ভাল লাগিল। মইতো সেইটোকে ক'বলৈ ওলাইছিলোঁ, দুয়ো কথা পতা হওক, মই সাউতকৈ আহি আছোঁ। এখেতৰ? মই বুধেশ্বৰৰ সন্ধানতে যাবলৈ ওলাইছোঁ, লাভ নহ'ব তথাপি যাবতো লাগিবই। সোনকালে আহিব, মই কিন্তু আজি বেছি সময় থাকিব পাৰবা নহয়, বহুত কাম আছে আজি। বাপ্পা ঐ, এই আয়োগৰ সম্পাদিকাহঁতো কম ডাঙৰ দায়িত্বৰ কাম নহয় দা। হয় হয়, আপোনালোকৰ আয়োগে কি কি কাম কৰে? কি বুলি নকওঁ আপোনাক, আপোনালোকৰ আয়োগৰ কাম কাজৰ বিষয়ে কওক আকৌ। চাব, নাৰী যুগে যুগে লাঞ্চিতা, বঞ্চিতা, নিৰ্যাতিতা, অপমানিতা, সামগ্ৰিকভাৱে নাৰীৰ জীৱন তিক্ততাৰে ভৰা হওক, এই নাৰীৰ জীৱনৰ তিক্ততা দূৰ কৰাৰ উদ্দেশ্যে কৰণীয় সমস্ত কিছু কটলাকুচি মহিলা আয়োগৰ কৰ্মৰাজীৰ অন্তৰ্গত হওক। হাও কেনেকৈ চাই আছে দুখোনে, বুজি পালাক না? আপোনাৰ কথাবোৰ ইমান মধুৰ, ভৱিষ্যতে কিবা সহায়ৰ প্ৰয়োজন হ'লে আপোনাৰ নিশ্চয় কাষ চাপিম দেই। হে মষ্ট ৱেলকাম। এটা মানুহ দেই ইমান দেৰি কৰিছে। মই আচল বস্তুটোৱে লোৱা নাই, লৈ লওঁ। অ' ছাৰ, ছাৰ হেয়া হাফিজ, দেই তুমি বহুত দেৰি কৰিলাই, ইফালে ৰাংহাং মোলৈ ৰৈ ৰৈ চাগে বৰ হৈ গৈছে। অ' আপুনি তাৰমানে ৰাংহাং ছাৰৰ তাতে যাব? তুমিনো মই কলৈ যাম বুলি ভাবিছিলা? মই আৰু ভাবছিলো আপুনি ভোলা ভাইজানৰ তাকে যাব নেকি। ভোলা ভাইজানৰ ঘৰত মোৰ কি কাম আছে কোৱাচোন। আপোনালোকে মোবাইল ফোন থকা মানুহ হৈ বহু খবৰ নাপাই দিয়ক। অ' ছাৰ, কালি আমাৰ বুধেশ্বৰ ভাইজানো কোনোবাই অপহৰণ কৰিছে। কি কথা কোৱা হে, কোনে কাই কৰিছে কেনেকৈ জানব ছাৰ? কিন্তু গাঁৱৰ মানুহে আলোচনা কৰা মতে এইগিলাখন বোলে গোটেই মণ্ডল বাবুৰ কাম, দোষীৰ কাম। অ গোটেই গাঁৱৰ মানুহে চৰ্চা কৰিছে। আহক ছাৰ, এক মিনিট ৰবা। অ হেল্ল' ৰাংহাং, এই আমাৰ প্ৰগ্ৰেমটো আজি কেঞ্চেল কৰিলোঁ দিয়ক, এই মই মানে বেলেগ এটা কামত ব্যস্ত হ'বলগীয়া হ'ল। এই মই পিছত ক'ম পিছত ক'ম। ঠিক আছে ঠিক আছে, বোলা। কোক যাব এথেন? দোষীৰ ঘৰত। দৰ্জাখন মাৰ। অ' মই তলাটো লৈ আহিছোঁ। অ' মই ৰিক্সাত আছোঁ ছাৰ। হ'ব বৌ, অ' হেল্ল' বৌ।
কৰিছ এ ভিতৰ থুৰকি? কাম কৰি আছিলো, তোমাৰ দৰেতো ঘূৰি থাকিলে মোৰ নহব। আজি মণ্ডল খুৰা তোৰ তাকে কামক যোৱা নাই? মণ্ডল খুৰাই যাবা আগ দিছে। হা, একমান নহতে কামৰ পৰা খেদলাকে? থেই, কে খেদ বুৱা? তেনেহলি খুৰী ঘৰত নাথকা দিন কেইটাত কামক যাবা আগ দিছে? সব কাম নিজে কৰব। অ, সব নিজে কৰব, ৱাক খুদো হেলা চেলা নাই। একলা সুবিধা দেখা পায় তো অনিতা বোলা তুই মরবে আগবাইছি। কি সুবিধা? আজিকালি রাপি সব চাইব, ও রানিং ওয়াটার, ফ্রিজ, ওয়াশিং মেশিন, এটা লেট্রিন বাথরুম, আর এটা কাপলা আনগিরা। হা, আমার দেখুন হেগলা সাবারে নহল। আপনি হেগলা চালিও পাব না। ও কি হলা? রানিং ওয়াটার, ফ্রিজ, ওয়াশিং মেশিন, এগুলা কি বস্তু বুঝি পাইছি না বো? কিবা ভাল বস্তু হবো? শুনি থাকো বস্তুগুলাখন নাম কি বা বস্তু নাজনো। একলা বস্তু বিচাৰি আপোনাৰ লাভ নাই দক। কিয়া? মহাবেৰীৰ কাৰণে নহয়ে, অ যিগলা বস্তুৰ আপুনি অৰ্থই নাজনে সেইগিলা বস্তু বিচাৰি কি লাভ হ'ব? অ'ব এক টপামান চাহ খাওঁ দক হে। অ'বো দেশৰ দাইদেউৰ বৌৰে নোখোৱালা? খোৱালা গৈ একলা যাই সোমোৱা দেখি গুচি। শুনিয়া অনিতা মইনীয়া দেখি পাই নৰুসান্দালক। হা মৰাই, একলা কথা মোৰ আগত ক'লি কিনো হ'ব? এইবোৰ কথা মই এতিয়া কাৰো আগতেই নকওঁ। কিয়াহে? যি কম সমস্ত নিজৰ মানুহজনৰ আগতেই কম। অ তেখেতক দেখোন ৰাতি কোনোবাই উঠে নিছি। তেখেতৰ একো হোৱা নাই, মই আহিম বুলি গম পাই তেখেত পলাইছে। কি কয়ে? অ আপুনি আহিব বুলি তেখেতে গম পাইছিল নেকি? ৰাতি আমি ফোনত কথা পাতিছিলো। হা মোৰাই, ভিতৰে ভিতৰে বহুত কাণ্ড দেখোন হে। তেখেতে মোক আহিবলৈ মানা কৰিছিল, মই আহিলেই তেখেত কৰবালৈ গুচি যাম বুলি মোক ধমকি দিছিল। জানি শুনি আপুনি কিয় আহি গেল? তেখেতে মুখেৰে ক'লেও গুচি যাব বুলি মই ভবাই নাছিলো। পইতা যি গুচি গেল আপোনাৰ এতিয়া আনালি নহ'ব? একো নহয়, বৰলা ককাইদেউ আছে আৰু ইয়াত এখন সমাজ আছে, মোৰ দৰে এগৰাকী অবলা নাৰীক সমাজখনে সহায় নকৰিব নেকি কিবা? আজিকালিৰ সমাজৰ সময়ে নাইহে। সময় নাথাকিলেও কথা নাই, ৰীতা ৰাজবংশী আছে, তেখেতৰ দৰে এগৰাকী মহান নেত্ৰীক লগ পাইছোঁ যেতিয়া, এতিয়া মই ন্যায় পোৱাৰ কাৰণে অকণমানো চিন্তা নকৰোঁ। হেৰি, মই অকণমান গাটো তিয়াই ল'লোহেঁতেন, বাথৰুমটো দেখাই দিব নেকি? আহক দেখি দিওঁ আপোনাক। অ ৰ'ব, মই এটা কথা কৈ থওঁ, এই ৰীতাক আপুনি বেছি ভৰসা নকৰিব, মস্ত বম্ফচ মাৰা আপি। আহক দেখি দিওঁ বাথৰুমটো। এই ফালটো কথা কোৱাহে, বুধেশ্বৰ নোহোৱা হ'ল, তাতে মোৰ কি দোষ? তুমি নাম্বাৰ ওৱান বুবক যে, গোটেই ৰাইজখনে চিঞৰি আছে, মণ্ডলে বোলে কৌলা কাকতি আৰু বগা বৰুক লগাই ৰীতা চুটিয়া আৰু কঠাল গুটিয়াক গুলিয়াই মাৰিব। এইবোৰ খঙত কোৱা কথাহে। খঙত কোৱা কথা ৰাইজে নাজানে নহয় তোমাৰ খং ৰাগ বুলি, চিঞৰি চিঞৰি কৈছা, ৰাইজে শুনিছে, বিশ্বাস কৰিছে। দোস্তি খুৰা, ফচি যাম নেকি? ফচি যাব পাৰা। এ বাদ দিয়া হে, মই কেৰাম নকৰোঁ। এতিয়া কেৰাম নকৰা, যেতিয়া লকাপত সোমোৱাই লৈ চিপাহী আৰু হোমগাৰ্ডে দবা ছোৱালী চাব নহয় তেতিয়া কেয়াৰ কৰিবা? থোৱা নাম নাজানো হেৰা, নাম ঠিকনা পিন নাম্বাৰলৈকে মনত পেলাই দিব, কঁঠালগুটিয়ে লিখিত দিয়েই থৈছে। কঁঠালগুটিয়াৰ ৰেকৰ্ড বেয়া বুলিহে থানাই গুৰুত্ব দিয়া নাই, বুধেশ্বৰৰ কেছ যদি কেনেবাকৈ গৈ থানা পায় গম পাই যাবা। কেনেকুৱা সেইবোৰ? সঁচা কথা কৈছোঁ, এশ গুণ সঁচা কথা। হেৰা, ময়ো বুদ্ধিত বৃহস্পতি, কিন্তু বাদ দিয়াহে তোমাৰ বুদ্ধি। পুলিচে এৰেষ্ট কৰিবলৈ আহিলে পাগলৰ ভাও ধৰিম, যা তা বকিম, তেতিয়াই মণ্ডলে পগলামে কৰিছে বুলি পুলিচে এৰি থৈ গুচি যাব। এৰি দিবও পাৰে, নহ'লে তেজপুৰৰ পগলা ফাটেকলৈ চালান দিবও পাৰে। কি হ'ল, কি ভাবি আছা? ওলোৱা কলৈ? বাচিব খুজিছা যদি বুধেশ্বৰৰ খবৰ এটা কৰি আহোঁগে ব'লা। এক মিনিট, মই কাপোৰযোৰ সলাই ল'ম। বুধেদাৰ বা কিবা সম্ভেদ পালাক না পোৱা নাই, চুতীয়া মাষ্টাৰ আহিলে ভাল আছিল। মাষ্টাৰ দাদাৰো গোটেই মস্তু টেনচন হ'ব। দে এইগিলা পৰিস্থিতিত তেখেতেই চম্ভালিব লাগিব। অ বুধেদাৰ বৌ, গা পা ধুই থৌগা হৈ উঠিলাকে আকাপ চাহো বানে খালাক, নিউজতে দিব লাগিব। কি বা দিব লাগিব? বুধেদাৰ বৌ গা পা ধুই চাহ বনে খোৱা খবৰটো। তুমি ইমান মোক ঠাট্টা কৰি কিয় কথা কোৱা? একো ঠাট্টা কৰা নাই, তামচা কৈছো, সব কথা নিজৰ গাতে লেইতে ল'বা নালগে। দেখছ মালতী, দেখছ তেওঁ মোক ঠাট্টা কৰি কথাখিনি কৈছিল আকৌ নাই, কচোন। অ মই সেইগিলা আকৌ বুজি পোৱা নাই হা বাইদেউ। অ ৰীতিয়া, তুমি বাইদেউক ঠাট্টা কৰছ? কৰিব পাৰো, কি অলিতা? ঐ কথা ভালকে কবা না, কিন্তু কৈ দিছো কথা ভালকে কবা। অ এ মই আকৌ ভালকে কবা নালগে, নিজে এই বুঢ়া হল, কথা ভালকে কব। হ্যাঁ কথা ভালকেও কব, কামো ভালকে করব, আর অপমান না পাওকে যদি থাকবা খুঁজছি এরপে গেলি ভাল হব।
কথা খাবা আহি যায়। দেখছ মালতী, এডালৰ মই কি পানী খোৱা পুখুৰীত বি দিবা গেলো বা। বাপ্পা ঐ, তাৰ কি কেৰাকেৰি চকু, মোক যি কাট মাৰি কথা কব। মানুহ ইমান অভদ্ৰ হবা নাপে। বাদ দে বাইদেউ, আমিতো তোমাক আকৌ বয়াকে কোৱা নাই, তাই আমি অলপ বেছি বেছিয়ে কৰে দে। দেখছ না মালতী, তোমাৰ সন্মুখতে তাই মোক কথাই দি তোলা ধূনা কৰি দিলাক, মই যদি কিবা কলো হয় তাই মোক কথাই মাৰবাই খেদি আহিলা গৈ। নিজৰ জেগাতে দাদাগিৰি কৰিব পাৰিবি, আৰু কত কৰবি। মই যত তিয়াই কৰিব লাগিল। আপোনালোকক জ্যেষ্ঠজন বুলি ভাবি সেৱা কৰিছো, ফণী বুলি ভাবি লব আৰু। কি কথা কোৱা হে, নিজৰ ভনী বুলি ভবাৰ প্ৰশ্নই নুঠে। এ ভনী ভনী, নিজৰ ভনী নে কি কোৱা দোস্তি? তাকেতো হয়। আচ্ছা তুমি অকণো চিন্তা নকৰিবা, এই দোস্তি আৰু মই বুদ্ধেশ্বৰ শৌকাধৰক বিচাৰি আনি তোমাৰ কাষত গতাই দিয়াৰ দায়িত্ব আমাৰ দুইজনৰ, নে কি কোৱা দোস্তি? হেই, তুমি বাৰু ওপৰত কথা কোৱা হে। মানে মানে তুমি একো চিন্তা কৰিব নালাগে, আমি দুয়োটাই কি কৰিব পাৰোঁ চাওঁ দেই। আমি গৈ থাকো দিয়া। অঁ গৈ থাকো। অঁ দোস্তি ব'লা। অঁ ব'লা ব'লা। অঁ ব'লা ব'লা, আহিছো দেই। এনেকে কান্দিছা কিয় দাদা? আজি আমাৰ বৌ দাদা না আহি পাব, মোক ঘৰত থোৱাৰ ব্যৱস্থা কৰক। দোস্তি, যি পইচা খৰচ হয় হব, তুমি দীপুলক ফোন কৰা, তাৰ নতুন গাড়ী একেবাৰে ঘৰত। এ নাংগে নাংগে দাদা, মোক লাগি গাড়ী বন্দোবস্ত কৰিব নাংগে দক, মোক বাছত উঠাই দিলে হ'ব। কি কথা কোৱা হে, দোস্তিয়ে তোমাক বাছত পঠিয়াব হে? আই দোস্তি, তুমি দীপুলকে কোৱা, সি একে সুকলমে থৈ আহিব। ফোন কৰা। অখা, ফোনটো নানিলো নহয় চাৰে। এইয়া বিশ্বাস নকৰা মানুহটোৱে। এয়া চোৱা, কৰা কৰা কৰা, দীপুলকে ফোনটো কৰা, সি নে একেবাৰে এক থৈ আহক। তোমাৰ যে কিছুমান কাৰবাৰ নহয়। মোক ফাঁচে ফেলে নিজে বাচি গেল, নাপে মানুহে নে অবা। হে ও মাই, হাও কি কান্দ, পতঞ্জলি বিস্কিট শুদ্ধ আহাৰ হি স্বস্থ জীৱন কা আধাৰ হে, বৰো প্লাছ টোটেল ৰিজাল্ট ময়শ্চৰাইজিং লোচন, লোটাছ হোৱাইট গ্লো, লাভা জেট ছিৰিজ, মানি বেক চেলেঞ্জ, জুনিয়ৰ হৰলিক্স আৰু খাটেহি গন বাউলি।